পূজাক আমি বিচাৰি আছিলোঁ, পূজাক বিচাৰি পাইছো, পূজাক বিচাৰি পাইছো, পূজাক হয় বেটা কি কৰা তুই, চুৰ কৰা তুই, জীৱনত চুৰৰ বাহিৰে কৰ মানে তুই বেটা চুৰ চুৰে হৈ যাব চাবাৰে মানে তোমাৰ পূৰা তাৰ না কুঠা মানুহ যিহেতু বি এম ডাব্লিউ না তেল চেল লাগে অলপ মাইলেজ চাইলেজ নেদে তাৰমানে বহুত না দাম, মোটামুটি 27 লাখ মান দাম হয়, বেছি নহয় 1200 টকা দিলে হ'ব। মানে গোটে মানে তাৰমানে প্ৰমোচন মাৰো মানুহকে থাকে যে দেখি নাই এতিয়া কল লগালে ব্লকছ নামটো কল নামটো কবা দিয়ে এডলাইদি মাৰিম এডলাইদি মাৰি হাৰা পুৰা চিঙি দি হ জি তো ঠিক আছে এই ও ভাই পয়লা কা রোগ তো পিটলং কুলে লাংতে কোনি মানি হতে বিসু গিগলি মানে সাইকেল খান দেনে বুয়া হৈছিল শব্দ উঠা আছিল ইতা লাঠি তো মারি গাল লাগে সাইকেল খান গাইস ভাল হৈ গালে সাবারে শব্দ শব্দ নাই গাইস বিনা পয়সাত পাই গেলু গাইস আর আজির বড় মানে সাইকেল বুয়া আলি মানে লাঠি মারি দিম লাঠি মারি দিলে ভাল হৈ যাব তে আর নাঙ্গে আমি কাছে বাত আছো মই লক্ষী পূজাৰ ভিতৰত নিতানন্দ লক্ষী পূজাৰ ভিতৰত ধুনীয়া একদম পটা চটা একদম পুৰা পটা পটা আৰু এইপিনে লাগাল পাই গলো ছাৰক আৰু ছাৰে মানে মোক সাবস্ক্রাইব কৰি দিছে আৰে ধন্যবাদ সাবস্ক্রাইব কৰি দিয়াৰ কাৰণে ধন্যবাদ এই বেটা কি কৰা তুই আৰু চুৰ কৰা তুই এই সুৰা ছাৰে চুৰ কৰি তোৰ স্বভাৱ ভাল মানে তই কৰাই চুৰ চুৰে হৈ থাকিবি ছাৰা চুৰ যা থৈ আৰু দে অ দাদা এলাখান মানুহ হলে আপোনালোকে কিন্তু চাব দক গাইস এতিয়া মানে মোৰ আগৰ গাৰ্লফ্ৰেণ্ড পূজাক বিচাৰিছো ৰ পূজাক বা বিচাৰি পাম না নাপাম তো পাম না অংকুৰ পূজাক বিচাৰি পাম না পাম লাগিব ভাই একদিন নহলে একদিন আৰু চক পূজাক বিচাৰতে আমাৰ যা পূজা হৈ গৈছি মানে গাইস পূজাক বিচাৰতে বিচাৰতে পূজাক বিচাৰি আছ অ হৈ বোলে পূজাকে বিচাৰি আছে পূজাক আমি বিচাৰি আছিলোঁ পূজাক বিচাৰি পাইছ পূজাক বিচাৰি পাইছ পূজাক বিচাৰি পাইছ পূজাক পূজা অ পূজাক বিচাৰি পাইছ ন তাৰমানে নিতানন্দৰ পৰা আহি গেলো আৰু এতিয়া ঘৰতে যাইছো আৰু যদি পাৰো অলপমান আমাৰ টিউৰো দেখাবলৈ চেষ্টা কৰিম তো আৰু এতিয়া আৰু বেছি দেখে থাকে নাই মানে বৰিঙৰো কথা আছে না তো আৰু গাইছ ইতা মানে নিতানন্দৰ পৰা পূজা চাই আহি গ'লোঁ আৰু টিহুত আৰু টিহুত বোলে আমাৰ ভাৰতীয় স্কুলত আমাৰ ঘৰৰ পৰা বেছিটো নহয় ভাৰতীয় স্কুলতো বোলে বম পূজা হৈছে বলক আমি কি পূজা হৈছে কি পূজা মানে চাই হওঁ বলক গাইছ একদম ৰাতিৰ পৰা পোৱা হৈ গ'ল চাব পাৰে তো ইতা আছোঁ মই কলেজত মানে মোৰ তাৰমানে কালি ভিডিঅ'টো তাৰমানে জছত নহ'লাক তাৰমানে জছ মানে কিয় নহ'লাক জানে গাইছ তাৰমানে মোৰ অলপমান ফেমিলি প্ৰব্লেম চলি আছে এইগিলাখন তাৰমানে ক'ব নোৱাৰি ভিডিঅ'ত তো আজিৰ ভিডিঅ'টো ইমানে আছিল যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু যদি ভাল লাগিছে তেতিয়া লাইক কৰিব আৰু যদি বেয়া লাগিছে তেতিয়াহ'লে ডিছলাইক মাৰি দিব তাতে ডিছলাইক বটনটো এনেও আছে তো আজিৰ ভিডিঅ'টো ইমান আছিল যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে টাটা বাই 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 লগ পাম নেক্সট ব্লগত আৰু নেক্সট ব্লগটো এটা কিবা কৰিম কি হ'ব নাজানো কিন্তু ধামাকা হ'ব ব্লগ